আকৌ পঞ্চামৃত খাবলৈ। মায়ে তাকেই কৈছে, ইমান 7 বছৰ নহ'ল নহ'ল, এতিয়া মানে একেলেথাৰিতে আছাম উমেন্স ইউনিভাৰ্চিটি পঞ্চামৃত খাবলৈ আহি গাড়ী ধুই আছে। কি বাৰু, আপোনালোকে চিনি পাইছেনে? পককে জনোৱাটো ভাল নহয় আৰু লাজো লাগে অকণমান। হেৰি হ'ল, মায়ে ক'লে ৰেডি হ'লে পঞ্চামৃত, সেইকাৰণে সোনকালে আহ বুলি। গড়গাঁও কলেজৰ ব্লাউজটো একেবাৰে বেয়া হৈ গৈছে। গুড মৰ্ণিং, এতিয়া ৰাতিপুৱাই মই চুলিখিনি অইলিং কৰি লৈছোঁ। আজি মূৰটো ধুব লাগিব আৰু এটা স্পেচিয়েল অকেজন আছে। আজি এফালে যাম, আপোনালোকক দেখুৱাম বাৰু। আৰু এইটো কৈছোঁ অনিয়ন হেয়াৰ অইল হয়, সেইটোৱে লগাইছোঁ। এতিয়া ইমান বেছি মোৰ চুলি সৰিছে আৰু দুদিনমান পিছত চাগে টাকলিয়ে হ'ম। মূৰ ধোৱা দিনা ইমান সৰে একদম এখোপা এখোপা, তাৰপিছতে আকৌ মূৰ ধোৱা দিনা ফনুৱাই ফনিওৱাৰ পিছত উফ ৰাম, এয়া চাওক এতিয়া টানি দিলতে এইখিনি সৰি আহিছে। সেই তেনেকুৱা মানে, এতিয়া কি কৰিম আৰু, বেলেগ মানে ঘঁহিবলৈতো সময় নাই হেৰি কৰিবলৈ, সেইকাৰণে এইটোৱে ঘঁহি চাইছোঁ। এইটোৱে ঘঁহোঁ বাৰু মই, কিবা বহুত দিন ঘঁহা নাছিলোঁ মানে, গোন্ধটো ভাল নালাগে কাৰণে আজি ঘঁহি চাইছোঁ। আৰু এতিয়া ধুমেই যিহেতু আধা ঘণ্টামান ৰাখিম আৰু। একদম পুৰণা কাপোৰবোৰ উলিয়াইছিলোঁ, এইবোৰ চব কিবা ধুই পখালি চাফা কৰি পেলাই আকৌ ৰাখিবলৈ এইবোৰ মানে ক'ৰবাত সোমাই আছিলে। তাৰপিছতে এইটো পালোঁ, দেখিছেনে? এইটো একদম মানে এটা স্মৃতিৰ বস্তু। এয়া এইটো হৈছে গড়গাঁও কলেজৰ ধুনীয়া স্মৃতি, কিন্তু একচুৱেলি ব্লাউজটো বহুত বেছি বেয়া হৈ গৈছে আৰু গোন্ধাইছে যিহেতু, এইবোৰ পিন্ধা ব্লাউজ এইটো যিহেতু ধোৱা নাই, গতিকে একদম কিবা হৈ গৈছে, পেলাই দিম আৰু। এতিয়া স্মৃতিটো মুঠতে মোৰ ভিডিঅ'টোত মই ৰাখি থ'লোঁ। মোৰ বেষ্ট ফ্ৰেণ্ড ডিম্পি আৰু মৈৰাক্সি আছিলে, এইটো এটা একদম মেম'ৰেবল। এইটো হৈছে ওমেন্স ইউনিভাৰ্চিটিৰ টিচাৰ্ট, এইয়া AWU, এইফালে এইটো। বহুত মিছ কৰোঁ দেই আছাম ওমেন্স ইউনিভাৰ্চিটি, এইটো চিম্বলটো। এইসোপা গোটেই কাপোৰ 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 কাপোৰ, এইবোৰ যেনি তেনি গোটেই কাপোৰেই চব দুজপীয়া দুজপীয়াকৈ দিয়া আছে, দুখন তিনিখনকৈ। এইসোপা আকৌ সেইফালে এই বাল্টি একদম হেঁচি হেঁচি আছে। এইসোপা কাপোৰ মই যদি হাতে ধুবলগীয়া হ'লহেঁতেন মোৰ জীয় উৰিলেহেঁতেন, সেইখিনি নেমেলোঁ আৰু। এতিয়া পুৰা ৰ'দ চোকা, এইখিনি শুকালে মানে, কালি ৰাতিয়ে ধুই থোৱা অলপ আছিলে, আকৌ আজি দুবাৰ মুঠতে তিনিবাৰ ধুইছোঁ এইখিনি কাপোৰ, এতিয়া নেমেলোঁ আৰু, পটককৈ শুকাবই আৰু ভৰাই থৈ দিব লাগিব যে কাপোৰবোৰ, নহ'লে গোন্ধাব। সেইকাৰণে এনেই অকণমান ৰ'দত দি দিছোঁ, কালি ৰাতি থোৱাখিনিতো শুকালেই, তথাপি আৰু দি দিছোঁ মানে গোন্ধটো যাওক বুলি। বাথৰুমত চাওক এই গালচুলি, মই এনেকৈ বেচিনটোতে থৈ দিওঁ কাৰণ নহ'লে পাতটো মানে জাম হৈ যাব যে। এয়া ধোৱাৰ পিছত ফনিয়াইছোঁ, ইমান সোপা সৰিছে চাওক, একেদিনাই কিমান চুলি সৰিছে মোৰ। এতিয়া ওলাই মেলি ৰেডি হ'লোঁ, একেবাৰে চিম্পুলকৈ ওলাইছোঁ। আচলতে আজি আমি যাবলৈ লৈছোঁ মাৰ ঘৰলৈ আকৌ পঞ্চামৃত খাবলৈ। আচলতে আপোনালোকক জনোৱা নাছিলোঁ কথাটো, বহুদিনৰ পৰা জনাম বুলি ভাবিয়ে আছিলোঁ। এইবোৰ কথা বাৰু ঘপককৈ জনোৱাটো ভাল নহয় আৰু লাজো লাগে অকণমান, গতিকে আজি আৰু সেই যিহেতু পঞ্চামৃত খাবলৈ যাবলৈ লৈছোঁ মাহঁতৰ ঘৰলৈ, সেইকাৰণে বোলো জনাওঁ। আৰু আজি ভিডিঅ'টো চাই থাকিব আপোনালোকে। হয়, মাৰ আকৌ মানে দায়িত্ব বাঢ়িল, 7 বছৰৰ মূৰত এতিয়া মানে আমি আমাৰ পিহু জন্ম হৈছিলে, তাৰপিছতে সেই একেলেথাৰিয়ে আৰু। মায়ে তাকেই কৈছে, ইমান 7 বছৰ নহ'ল নহ'ল, এতিয়া মানে একেলেথাৰিতে, সেয়াই আৰু। ঠিক আছে, তেতিয়াহ'লে আপোনালোকক ঘৰত গৈ লগ পাম, চাই থাকিব ভিডিঅ'। আমাৰ পিহু ডাঙৰ বায়েক হ'বলৈ সাজু, ভগৱানৰ ইচ্ছা যিহেতু মানি ল'বই লাগিব। আৰু তাইক আজি নতুন ড্ৰেছ এযোৰ পিন্ধাইছোঁ, কেনেকুৱা লাগিছে? আমি আহি আছোঁ ঘৰত ভালকৈ ভিডিঅ' কৰিবলৈ, নহ'লে লৰালৰি হ'ল, মায়ে ক'লে ৰেডি হ'লে পঞ্চামৃত, সেইকাৰণে সোনকালে আহ বুলি। এই আমাৰ পিহু আজি এনেকৈ আহিছে,
ইফালে পাপা পালু হেমাহত ঘর এয়া ইফালে সাকি ইফালে পায়স পঞ্চামৃতর কারণে তারপরে ইফালে কাহি বাটি রেডি করিয়ে থাকছে আর ইফালে পানির খিনি বনাব আছে আর ইয়াত কি আছে ইফালে বনি আছে হাঁহর মাংস আর কি কুমড়া দি বনাইছে কুমড়া হাঁহ আলু তো মাছ কিহে বনালে মাছ বিলাহী বগা সরিয়হ আর আলু দি পেলাই বনাইছে আর এফালে আজি অমরে বনাবলে লৈছে পনির ইফালে বনাইছে বলে পচলা আর জলকিয়া ভাজি মাছর মাথা দি পেলাই এয়া মা কামত পুরা লাগি আছে এতিয়া জিয়েকর পঞ্চামৃত খুয়াবলে এফালে অমরে বনাবলে লৈছে এইফালে বস্তু এটা মই আপনাদের দেখাবলে লৈছো এটু মানে আপনাদের চিনি পায় সাগে বাৰু আমার অসমীয়া সমাজত প্রচলিত এটু বাৰু নিয়মৰ নহয় এটু মানে এক্সট্রা আৰু মানে কাম করা সকলৰ কাৰণে এইয়া এটু কি বাৰু আপনাদের চিনি পাইছে নে চেপি আছে একদম গোন্ধে মলমলাই আছে কই দিও কে নাই এটু হৈছে হাঁহ আর আমার মেইন রাঁধনি মাহিয়ে নাই হয় এয়া আমার মাহিয়ে নাই হয় আর প্রতিটি ক্ষেত্রতেই আর মূর পঞ্চামৃতর যে ভিডিও আসলে তাতো আপনাদের দেখিছিলে এয়া মই যে কৈছিলোঁ পঞ্চামৃতর নিয়ম করব আসলে বা আর ভিন্দু এটা পাঁচমহিয়া নিয়ম করেছে এটা কৃষ্ণ এফালে অমরে পঞ্চামৃত খাবলে আহি গাড়ি ধুই আছে বিশ্বকর্মা পূজা যে সেকারণে মানে কিবা নিনি আর একটা কথা হেরিয়াত মানে এইকদিন ইমানে বেশি ভিড় যত কি বলে কোথায় কার ওয়াশিং সেন্টার বুরত বহুত ভিড় যে সেকারণে মানে এতিয়া নিজে ইফালে গাড়ি ধুই আছে ধুনিয়াকে পাইছে দেই এতিয়া মই ভাত খাবলৈ লৈছো সবে খালে মই লাস্টত লৈছো মাও খাবলৈ আছে মায়ে কিন্তু এইবোৰ টেষ্ট টেষ্ট কৰি আছিলে যে ভোক লগা নাই বুলি কৈছে তাৰপিছতে আৰু পায়স খাইছিলোঁ যে সেইকাৰণে সিমান ভোক লগা নাছিলে দেৰিকে লৈছো খাবলৈ এতিয়া আৰু কাপোৰ চেঞ্জ কৰি দিলোঁ দেই ইমান বেছি গৰম নহয় এতিয়া খাই লওঁ আমি যে যাবলৈ লৈছো গধূলিয়ে হ'লগে আমাৰ পিপুৱে আজি চুচু নাই কোৱা কেলে অহাৰ পৰা কোৱাই নাই ড্ৰাইভাৰটো ফিৰাই আনিছিলোঁ মায়ে যিয়ে কলে টোপোলা পাতিছে এইবোৰ এটোপুলি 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 গুড মৰ্ণিং আজি নেক্সট ডে এতিয়া মৰ্ণিং চাহ খাবলৈ লৈছো মই পিছে একো কৰাই নাই এতিয়ালৈকে ঘৰ দুৱাৰ মুচি সাৰি আজৰি হৈছোঁহে তাৰপিছতে অমৰ ডিউটিলৈ যাব পায়স খাই পেলাই ওলাইছে কালি পায়স দি পঠাইছিলে মায়ে অথনি চাহ খাওঁতেই ভিডিঅ'টো কৰিছিলোঁ এতিয়া গা পা ধুই আজৰি হৈ আহিছোঁ অমৰ ডিউটিলৈ গ'লেই পিহু আছিলেগৈ তলত পেহীহঁতৰ ঘৰত ন পিহুৰ তলত আছিলেগৈ পেহীয়েকৰ লগত তাৰপিছতে এতিয়া তাইকো মই খুৱাই মেলি আজৰি কৰি লওঁ তাইক খুৱাই দিওঁ আৰু আজি বিশ্বকৰ্মা পূজা মানে এনেই নিয়মটোহে কৰা হ'ল অমৰে গাড়ী চাড়ি ধুই তাতে ধূপ মানে লগালে আৰু তেনেকেই তাৰ মানে আজি ডিউটি আছে তাত কামৰ জেগাত মানে ডাঙৰকৈ পাতিবলৈ লৈছে তালৈ গৈছে সেইকাৰণে ঘৰত মানে নেপাতিলে আৰু তাই আহি আছে মোলৈ চাই চাই কথা কৈ আছোঁ যে মোবাইলটোলৈ চাই চাই
দেখিছেনে তাই কেনেকা পাল্টি হৈ থাকে ইফালে এবাৰ হ'ব ইফালে এবাৰ হ'ব একদম মোৰ সেইকাৰণে এতিয়া বিছনাত মানে অকলে থৈ যাবলৈ ভয় হৈছে আজিকালি মই কি কৰোঁ অকণমান সময় তাই মানে তাই এনেকৈ ডাইপাৰো নিপিন্ধাওঁ তাৰপিছতে পেণ্ট পিন্ধাই দিওঁ মুকলিকৈ থাকিবলৈ তাৰপিছতে গাৰু চাৰু সব আঁতৰাই দিওঁ ওচৰতে মই থাকোঁ বাৰু তাৰমানে এইখনত একো চিন্তা নাই আমাৰ মানে এইখন মই দেখুৱাইছোঁ চাওক এইখন মানে অনা আছে এইখন লগোৱা আছে ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দিছিলে এইটো এনেকুৱা ইয়াতে এনেকুৱা ইলাষ্টিক টাইপ আছে ধুনীয়াকৈ ফিটিং হৈ থাকে গতিকে ইয়াতে চুচু কৰিলেও একো আপত্তি নাই অকল মাত্ৰ বেডশ্বীটখনহে তিতিব মানে সেইকাৰণে মই এনেকৈ তাইক অকণমান দি দিওঁ খেলিবৰ কাৰণে নিজে হাত ভৰি মাৰি পাল্টি হৈ যি কৰে কৰি থাকে আৰু আমি দুইজনী আছোঁ নেকি এইফালে চোৱা এইফালে চোৱা হাঁহি মাৰি দিয়া আৰু তোমাক বিছনা এখন লাগিব নে ধুনু ধুনু লাগিব লাগিবনে নালাগে লাগিবনে নালাগে এতিয়া দহটা চাৰে দহটাই বাজিব হ'ল চাৰে দহটাই বাজিব হ'ল মই পূজা চূজা কৰি মেলি আজৰি হ'লোঁ আৰু এতিয়া ভাত খাবলৈ লৈছোঁ অমৰে ভাত নোখোৱাকৈ গ'ল আজি নাখায় বোলে মানে ভাত খাব কিন্তু মাছ মাংস নাখায় হেনো আজি তো কালি মানে মায়ে এইবোৰ মাছ মাংস কি বুলি কয় পানীৰ চবেই দি পঠাইছিলে কালিতো আহি পেলাই ভাত নাখালোহি গোটকৈ চব থাকিয়ে গ'ল অমৰেও নাখাওঁ বুলি ক'লে সি খালি পায়স দি পেলাই পায়সকণে চাহে খাই পেলাই গ'ল তাত কামৰ জেগাত খানা হ'ব তাতে খাব মাছ মাংস নাখায় হেনো আজি বোলে তো ময়ে খাই পেলাওঁ আৰু এতিয়া কাৰেণ্টো নাই আজি কাপোৰো ধুবলৈ আছে কি হ'ব জানো অমৰ আহিলে ডিউটিৰ পৰা এতিয়া আমি গধূলি চাহ খাবলৈ লৈছোঁ মই যে কৈছিলোঁ কামৰ জেগাত পাতিছিলে বুলি বিশ্বকৰ্মা পূজা প্ৰসাদ আনিছে তাৰপিছতে এয়া ধুনীয়া ভুজিয়া বিশ্বকৰ্মা পূজা আৰু তাত বোলে খিচিৰি বনাইছিলে কাৰিকৰ আহিছিলে তাৰপিছতে সেয়া আৰু বেছি ভিডিঅ' ডিডুট কৰিবলৈ নহ'লেই এতিয়া ভিডিঅ'টো সামৰো বুলি ভাবিছোঁ চাহ খাই খাই যদিহে আজি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক এটা কৰিব আৰু ধুনীয়া ধুনীয়া কমেণ্ট কৰিব আমাৰ ভিডিঅ'টো যদি আপুনি প্ৰথমবাৰৰ কাৰণে চাইছে তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে যিটো বেল আইকন আছে সেইটো প্ৰেছ কৰি অল কৰি থ'বলৈ একেবাৰে নাপাহৰিব পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাম আজিলৈ আহোঁ বাই বাই